Hello everyone, good evening and welcome back to Legal Cluster. Kalir lecture tut moi apnalokok section 299 aru 300 mane 299 aru 300 culpable homicide aru murder ei bostutu moi apnalokok complete bhalkoi bujaisilu. I hope je apnaloke buji pale kintu kali buja he tholu apnalokok tat question discuss kora nohol he he bhabilu je aji apnalokok moi jitu culpable homicide hok ba murder e hok tar bishoye ki question ahibo pare সেই কোয়েশ্চন গিটা প্ৰথমতে মই ডিসকাস কৰি লওঁ গতিকে তাৰ বিষয়ে বুলি ক'লে আমি বহুত কোয়েশ্চন উলাব পাৰো আৰু এটো ইমানে ফেভাৰিট টপিক হয় জুডিশিয়াল সার্ভিসত যে মানে এভৰি ইয়াৰ কোয়েশ্চন দেখা যায় আৰু অকল অসম বুলি নহয় বেলেগ জুডিশিয়াল সার্ভিসৰ কোয়েশ্চনস আহে আৰু সেইখিনি কোয়েশ্চনস ইটু হিটু ষ্টেটৰ লগত ইভেন মানে আদলা বদলাও হয় সেহে মই আপোনালোকক জানে আপোনালোকক পঢ়াবলৈ মই 4-5খন কিতাপ ইউজ কৰো বেয়াৰেক ইউজ কৰো মোৰ নিজৰ নোটস ইউজ কৰো লগতে আকৌ বেলেগ ষ্টেটৰ মই question paper চাও সবৰে 10 বছৰ চাও গদিকে মই বহুত বস্তু উলিয়াই থৈছো হেহে ভাবিলো যে আপোনালোকক মই অলপমান কোৱেশ্চনস দিও আজি সো এই যেটো টপিক এই টপিক এটাৰ ওপৰত বুজিটো মই আশা কৰিছো যে আপোনালোকে বুজি পালে কাৰণ কালি মই ইন ডেপথ গুটে ভিডিওটোত মই গুটেখিনি আপোনালোকক বুজাইছিলো সো কোৱেশ্চন নম্বৰ 1 আপোনালোকে লিখিব পাৰে হেতুৱে হৈছে যে what do you understand by the term culpable homicide as contemplated by section 299 of the IPC A question to Assam Judicial Service 2011 ত কিন্তু এবাৰ আহি গৈছে ওকে সো নেক্সট কোৱেশ্চন লিখক what are the I think আপোনালোকে লিখি গৈ আছে মই অকনমান স্লো কম what are the essential ingredients of murder question mark give example in order to illustrate your answer number 3 when would culpable homicide amount to murder question mark give illustrations etu Assam Judicial Service 2011 ত আহি গৈছে next question number 4 when does culpable homicide not amount to murder question mark illustrate your answer etu 2011 ত AJS ত আহি গৈছে next question number 5 bring out the difference between murder and culpable homicide not amounting to murder etu AJS 2018 ত আহি গৈছে next question to লিখক question number 5 right 6 question number 6 explain and illustrate the law relating to inverted comma har bhitor likhok grave and sudden provocation inverted comma close as contemplated by section 300 of IPC question mark next question number 7 describe the extent to which the plea of grave and sudden provocation may mitigate mitigate the liability of an accused person for the offense of murder okay question number 8 state the facts and principles of law laid down by the Honorable Supreme Court in K.M. Nanavati versus State of Maharashtra AIR 1962 K.M. Nanavati ওপৰটো মই কালি ধুনিয়াকৈ বুজাই দিছো এখন সিনেমাৰ এক্সাম্পল জিও বুজাইছো গতিকে এটো আনসাৰটো লিখিব পাৰিবই ৰাইট খুব ধুনিয়াকৈ লিখিব এটো question number 9 what is the constitutional validity of Section 303 IPC explain with illustration question number 10 okay explain and elaborate the expression causes death by rash or negligent act as contemplated under section 304 clause A
of the IPC. A question to 2008 ahi goise Assam Judicial Service. এইখিনি কোৱেশ্যনে হৈছে কালপেবল হোমিসাইড আৰু মাৰ্ডাৰৰ ওপৰত সো মই নাইকমে 10-11টা কোৱেশ্যন আপোনালোকক মই দিলো আৰু এটা টপিকত ইমান কোৱেশ্যন ওলাই যদি তেতিয়াহলে বাকিবোৰ টপিকটো বাকি আছে গতিকে আপোনালোকে পঢ়ুতে এই কোৱেশ্যনখিনি আপোনালোকে লিখি ৰাখক আৰু যেতিয়া টপিকটো পঢ়িব এই কোৱেশ্যনখিনি আপোনালোকে সলভ কৰিবলৈ ট্ৰাই কৰিব ফ্ৰী টে কোৱেশ্যন দিয়ানো ক'ত পাব হেকাৰণে কোৱেশ্যনবোৰ ভালকৈ দি দিছো কাৰণ আপোনালোকে বাৰে প্ৰতি আগৰ কোৱেশ্যন পেপাৰ চাব খুচৰি চাব লাগিব আকৌ বেলেগ ষ্টেটৰ চাব সেইখিনি কৰিবলৈ আপোনালোকৰ হাতত সময় নাই সো মই চেনেল খুলিছো আপোনালোকক সহায় কৰিবলৈ হেকাৰণে মই কোৱেশ্যন পেপাৰবোৰ চাইছো চাই এই কমপ্লিট ধৰক এই দুটা টপিক যেহেতু একেবাৰে মোস্ট ইম্পৰ্টেন্ট হয় যাৰ কাৰণে মই ভিডিওটো একদম স্পেশাল কে বনাব লগা হ'ল গতিকে এই দুটা টপিকৰ ওপৰতনো কি কোৱেশ্যন আহি গৈছে সেইখিনি কিন্তু খুব ইম্পৰ্টেন্ট বস্তু হেকাৰণে মই গুটে চাই মেলি আপোনালোকক দিলো আৰু আপোনালোকে এই কোৱেশ্যনখিনি এবাৰ ঘৰতে সলভ কৰিবলৈ ট্ৰাই কৰিব আৰু যদি কিবা বুজি পোৱা নাই তলৰ কমেন্ট বক্সত কমেন্ট কৰিব এইখিনি কথা সুধি কিন্তু মোক WhatsAppত প্লিজ এনয় নকৰিব কমেন্ট বক্সত কমেন্ট কৰিব মই সিধাই আপোনালোকক ৰিপ্লাই কৰিম নহয় যদি নোৱাৰিলো মানে আজি নোৱাৰিলো কালি নোৱাৰিলো এভৰি স্যাটাৰডে কিন্তু মই আপোনালোকৰ কমেন্টছ লৈ পেলাই ভিডিওয়ে বনাও সো হেখিনি চালেও আপোনালোকৰ ক্লিয়াৰ হৈ যাব নেক্সট এতিয়া আমাৰ টপিকটো হৈছে যে ডাউৰি ডেট সো ইয়েস ডাউৰি ডেটৰ ওপৰত ধৰক কোৱেশ্যন আহে সো এটা ভাল টপিক আপোনালোকে পঢ়িব পাৰে কিন্তু আজিকালি কোৱেশ্যন কম আহে যেহেতু এই বছৰ নাইকিয়া হৈ গৈছে এতিয়া কমিছে ৰাইট দেন আহি গল আপোনাৰ 307 attempt to murder তাতো আপুনি কোৱেশ্যন কেটামান পাব সো এখিনিও মই দি দিও এটো কোৱেশ্যনও মই দি দিও অলৰেডি 10 নে 11টা দিলো আৰু কেটামান লিখক ধৰক what are the essentials of attempt to murder under section 307 okay আৰু next question to লিখক state the law relating to attempt to commit murder এই দুটাৰ ওপৰত কিন্তু আপোনালোকৰ কোৱেশ্যন আহিব পাৰে নেক্সট আমাৰ আহি গল সুইসাইড সেকশন 309 হয়নে নহয় সুইসাইডৰ ওপৰত এতিয়া আমি ডিসকাস কৰিম আজিৰ এই ভিডিওটোত আৰু সুইসাইডৰ ওপৰতো কোৱেশ্যনছ উলাই আহা যায় সো আসাম জুডিশিয়াল সাৰ্ভিসত আই থিংক আজিলৈকে অহা নাই বাট আহিব পাৰে সো প্ৰিপেয়াৰ কৰি ৰখাটো বেটাৰ হয় এতিয়া আমাৰ ইয়াত যেটো সুইসাইডৰ যেটো attempt to commit suicide হয় সো সেইটোত এটা কনস্টিটিউশনাল ভ্যালিডিটি থাকিব সেই তাৰ ওপৰতে কোৱেশ্যন এটা বনে বা বনাব পাৰি গতিকে মই আপোনালোকক কৈ দিছো লিখকচোন examine the constitutional validity of section 309 of IPC in the light of judgment of Supreme Court এনেকুৱা ধৰণৰ কোৱেশ্যন আহিব পাৰে আৰু নাইবা এনেকুৱা আহিব পাৰে যে whether attempt to commit suicide is an offense or not question mark লিখি লওক whether attempt to commit suicide is an offense or not question mark discuss the judgment of the Supreme Court in this context so এনেকা আহিলে আপুনি প্ৰথম 309 এ কি কৈছে হেতু লিখিব লাগিব যে জুনে ধৰক সুইসাইড কৰিব কাৰণে attempt কৰে সেই মানুহজনক এটা simple imprisonment দিয়া হয় for a term of 1 year হয় নে exceeding up to 1 year মানে এক বছৰলৈকে এক্সিড হ'ব পাৰে যেটো টাৰ্ম এক বছৰলৈকে এক্সিড হ'ব পাৰে আৰু ফাইন হ'ব পাৰে বা বথু হ'ব পাৰে হয় নে নহয় হেখিনি বস্তু আপোনালোকে ইয়াত লিখিব লিখাৰ পিছত আপোনালোকে okay so লিখাৰ পিছত আপোনালোকে এটো দিব যে suicide is not a crime but its attempt is এই বস্তু লিখিব তাৰ পিছতে কনস্টিটিউশনাল ভ্যালিডিটি যেটো মই কোৱেশ্যন আপোনালোকক বনাই পেলাই দিছো তাত আপোনালোকে এটা এজন পুলিশ অফিচাৰৰ যে কেছ এটা আছিল মাৰুতি শ্ৰীপতি দুবল ভাৰ্সেস ষ্টেট অফ মহাৰাষ্ট্ৰ এটোৰ পৰা আৰম্ভণি কৰিব কাৰণ ইয়াত কনস্টিটিউশনাল ভ্যালিডিটি কিয় ইয়াত দিছে এটোৱে যে আৰ্টিকল 21 টো ভায়োলেট কৰিছে সেই কথাটোকে ইয়াত দিয়া হৈছিল এই কেছটো হয় নে নহয় আই থিংক আপোনালোকৰ সগে কনস্টিটিউশন খনো ইমান ডেফটত পঢ়া নাই নেকি বাৰু যে এই কেছটো আপোনালোকৰ মনত আছে নে নাই বা যি সকলৰ আছে আই এম শিওৰ আপোনালোকে ক্লিয়াৰ কৰিব আৰু যি সকলৰ নাই ইউ নিড টু ষ্টাডি পঢ়িব লাগিব ঠিক আছে দেন সুপ্ৰিম কোৰ্টৰ কিছুমান জাজমেন্ট আপোনালোকে আনিব পাৰে দুই তিনটা জাজমেন্ট যিবিলাক আপোনালোকে পায় হেকিটা আনিব পাৰে আই থিংক আপোনালোকৰ সগে কমপ্লিট নোটটো বনাওতে অকনমান খেলিমেলি হ'ব যদিও হয় কনস্টিটিউশনাল ভ্যালিডিটিত তেতিয়াহলে মোক এই ভিডিওটো চোৱাৰ লগে লগে আপোনালোকে মোক তলত কমেন্ট বক্সত কমেন্ট কৰি দিব তেতিয়াহলে মই আপোনালোকক হেইটোৰ ওপৰত এটা এক্সট্ৰাকে ভিডিও বনাই পেলাই আপোনালোকক দিম
আৰু কনষ্টিটিউচনেল ভ্যালিডিটি লিখোতে মই আপোনালোকক ফাৰ্স্ট টিপটো কি দিলো যে এজন পুলিচ অফিচাৰৰ যেটো কেছ আছিলে ষ্টেট অফ মহাৰাষ্ট্ৰৰ লগত মাৰুতি শ্ৰীপতি দুবল ভাৰ্চেছ ষ্টেট অফ মহাৰাষ্ট্ৰ হেতু লিখিব তাতে আপোনালোকে এটো মেনশন কৰিব যে আৰ্টিকল 21 টো তাত ভাইলেট হৈছিল আৰু নেক্সট আপোনালোকে মেনশন কৰিব যে সুপ্ৰিম কোৰ্টৰ কিছুমান জাজমেন্ট যেহেতু ইয়াত দি দিছে ন সৰি আই এম সো সৰি নেক্সট আপোনালোকে মেনশন কৰিব চিন্না জগেশ্বৰ ভাৰ্চেছ ষ্টেট অফ অন্ধ্ৰ প্ৰদেশ এই কেছটো মেনশন কৰিব কিয় কৰিব কাৰণ ইয়াত অকল আৰ্টিকল 21 নহয় ইয়াত আৰ্টিকল 19 টো কিন্তু আছিল খুমাই ৰাইট সো আৰ্টিকল 19 আৰু 21 ইয়াত কিন্তু ভাইলেট নাই হোৱা নহৈছিলে গতিকে হেতু লিখিব এটাটো হৈছে এটা নহৈছে হেতু লিখিব দেন সুপ্ৰিম কোৰ্টৰ যেটো জাজমেন্ট আহে দুখন পিটিশন কোৰ্টলে দিয়া হৈছিল এটা কেছত হেতুৱে কেছ হে কেছটোৱে হৈছে যে পি ৰাথিনাম নাগা ভূষণ পটনাইক ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া এই কেছটো দুখনকৈ পিটিশন দিয়া হৈছিল আৰ্টিকল 14 আৰু 21 গতিকে এই কেছটো ইয়াত আপোনালোকে ইনক্লুড কৰিব সো এই বস্তুখিনি ইনক্লুড কৰাৰ পিছত আপোনালোকে এই আৰ্টিকল 14 21 19 যিখিনি মই কলো সেইখিনি মিলাই মিলি লিখিব লাগিব ফ্ৰম দা কনষ্টিটিউচন অফ ইণ্ডিয়া আৰু ফ্ৰম IPC পইণ্ট অফ ভিউ অলসো আৰু তাৰ পিছত একদম শেষৰ ফালে আপোনালোকে জিয়ান কৰৰ কেছটো দিব লাগিব জিয়ান কৰৰ কেছটো আই থিংক আপোনালোক সকলোৱে জানে আৰ্টিকল 21 লগত ৰিলেটেড হয় জিয়ান কৰ ভাৰ্চেছ ষ্টেট অফ পাঞ্জাব ওকে এই কোৱেশ্চনটোত এই কেছটোত আকৌ ভ্যালিডিটি অফ আৰ্টিকল 21 টো কেছটো মানে এৰাইজ হৈছিল এই কোৱেশ্চনটো যে ইয়াৰ ভ্যালিডিটি কি তেতিয়া হলে গতিকে তাত আছিল জাস্টিস JS ভাৰ্মা এই JS ভাৰ্মাই যিখিনি ভাৰ্ডিক দিলে সেইখিনি বস্তু ইম্পৰ্টেন্ট সেইখিনি আপোনালোকে চাব লাগিব আৰু ৰাইট টু লিভ এণ্ড নট ৰাইট টু ডাই সেই বস্তুটো আৰ্টিকল 21 এ যে প্ৰটেক্ট কৰিছে এটো বস্তু আপোনালোকে ইনক্লুড কৰিব তাৰপিছতে যে ৰাইট টু ধৰক আৰ্টিকল 21 এ প্ৰটেক্ট কৰিছে ৰাইট টু লিভ ওকে আৰু ইয়াত ধৰক একো ইনক্লুড কৰা নাই এনেকুৱা টু এণ্ড দা লাইফৰ বাবে গতিকে হেতু বস্তু সেম কথা লিখিব আৰু ৰাইট টু লিভ ইজ এ নেচাৰেল ৰাইট হয় আৰ্টিকল 21 ৰ বাবে মতে কিন্তু সুইচাইড এটা আননেচাৰেল টাৰ্মিনেশন অফ এক্সটিংকশন অফ দা লাইফ হয় হয়নে নহয় হেতু বস্তু ইয়াতে মেনশন কৰিব গতিকে এট লাষ্ট শেষৰ ফালে লিখিব যে 309 এ আৰ্টিকল 14 আৰু 21 ক ভাইলেট কৰা নাই হেতুৱে আপোনালোকে এন্ড কৰিব সেই কাৰণে এই কোৱেশ্চনটো বনিছে ইয়াত যে খুদিছে কনষ্টিটিউচনেল ভ্যালিডিটি তাৰ মানে আমাক ইনডাইৰেক্টলি এটোৱে খুদিলে যে 309 এ আৰ্টিকল 14 এ হক 21 এ হক ইহতক ভাইলেট কৰিছে নেকি সেই বস্তুটোকে ইয়াত ইনডাইৰেক্টলি খুদিলে হেহে আনসাৰটো লাষ্টৰ ফালে আপোনালোকে লিখিব লাগিব যে ই 14 আৰু 21 ক ভাইলেট কৰা নাই গতিকে আপোনালোকক মই গুটে থিমটো দি দিলো কেনেকৈ লিখিব লাগে নালাগে আপোনালোকে সেই মতে লিখিব আনসাৰটো মোক পাৰিলে দেখাব মই চাই দিম বাৰু আৰু বস্তুটো এনেকুৱা হৈছে কোৱেশ্চনটা খুদিছে যেতিয়া হেতুত কি ভৰাব সেই পইণ্টবোৰ মই আপোনালোকক কৈ দিছো গতিকে সেইখিনি আপোনালোকে ভিডিওটো চালে যেতিয়া চাই থলে নহব সেইখিনি নোটত লিখি ৰাখক আৰু এইখিনি লিখি ৰাখিলে নহব এইখিনি আকৌ মেইনছত গৈ এপ্লাই কৰিব লাগিব আৰু কাইলে আমি হাৰ্ট গ্ৰেভাস হাৰ্ট এবোৰ ষ্টাৰ্ট কৰিম টৰ্চ শেষ হ'ব হৈছে IPCU এটো সপ্তাহত চাগে শেষ হ'ব চাও নেক্সট উইকত শেষ হৈ যাব চাগে এটো সপ্তাহটো নহয় হেহে ভিডিওটো কেনে পালে ক'ব আৰু আপোনালোকৰ কিবা সাজেশন থাকিলে মোক দিব হেমতে ময়ো সলিম নহয় যে কি আপোনালোকে সাজেষ্ট কৰিছে ভিডিও কিবা প্ৰবলেম পাইছে নেকি মোৰ বুজুৱা ট্ৰিক্স আৰু টিপস বোৰ হোৱা নাই নেকি সৃষ্টি নামৰ এটা ইউটিউব ধৰক একাউণ্টৰ পৰা প্ৰায় মেছেজ আহিছিলে এদিন মেছেজ আহিছিলে যে কিবা এটা ধৰক বুজা নাছিলে সৃষ্টিক কিন্তু মই প্ৰত্যেকটো ভিডিওতে মানে পৰাপক্ষত মই কৈ দিও যে যিয়ে আপুনি বুজি নাপায় আপোনাৰ ওচৰত মোৰ ফোন নম্বৰ আছে একদম মোক মানে মেছেজ কৰি দিব যে মেম আজি টপিকটো মই একো বুজি পোৱা নাই আপুনি টপিক বুজাব কৈছিলে সো টপিকটো আপুনি বুজি পোৱা নাই বুলি মোক মেছেজ কৰিব মই কিন্তু পাৰ্সনেলি আপোনাক হেখিনি বস্তু গাইড কৰিম আৰু লগতে ভিডিওটো শেয়াৰ কৰিব যি সকলৰ প্ৰয়োজন আছে আজিলৈ আহো কাইলৈ আকৌ লগ পাম নমস্কাৰ